Hey guys, মই গিতিকাই পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ। আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লৈছো নতুন ডিজাইনৰ দহি, যিটো দহি দুটা ষ্টাইলত গঠা, দেখিবলৈ খুব ধুনীয়া লাগে। লগতে একেবাৰে সহজ পদ্ধতিৰে আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লৈছো এই দহিৰ ডিজাইনটো। আশা কৰিছো আজিৰ দহিৰ ডিজাইনটো আপোনালোকে ভাল পাব। আৰু আপোনালোকে যদি দহি গাঁঠিবলৈ এতিয়ালৈকে শিকা নাই তেনেহ'লে মোৰ আগৰ ভিডিঅ'বিলাক আছে, ডেছক্ৰিপশ্যনত মই লিংকবিলাক দি দিম, আপোনালোকে অতি সহজে দহি গঠাবিলাক শিকিব পাৰিব। তেনে বলক বেছি কথা নকৈ আজি এই ভিডিঅ' আৰু এই দহিটো গাঁঠিবলৈ মই দুটা কালাৰ লৈছোঁ। যিহেতু চাদৰখনত দুটা কালাৰ আছে, এটা গোল্ডেন ৱৰ্ক কৰা আৰু এটা চিলভাৰ, সেয়েহে মই ইয়াত দহি গাঁঠিব লৈছোঁ চিলভাৰ আৰু গোল্ডেন সূতাৰে। এইবিলাক ওজনত পোৱা যায়। আৰু এয়া মুগা আৰু বগা গুলি দুটা লৈছোঁ, লগতে বেজিও লৈছোঁ আৰু এডাল লৈছোঁ। আৰু এইটো চিলভাৰ লৈছোঁ, হোৱাইট নহয় সূতাখিনি। আৰু এডাল লৈছোঁ অলপ মোটা টাইপৰ সূতা। আৰু এই সূতাডালে কি কৰিম আপোনালোকক দেখুৱাই থাকিম। আৰু সূতা লাগিবই, যিহেতু চিলভাৰ কালাৰটো মই তলত দিছোঁ দহিটো, সেইকাৰণে তাৰ বাবে এই সূতাডাল লোৱা হৈছে। আৰু এই সূতাডালে কি কৰোঁ আপোনালোকে অকণমান স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব, তেতিয়াহে ভালদৰে শিকিব পাৰিব। আৰু যিডাল মোটা সূতা লৈছিলোঁ, মানে শকত টাইপৰ, সেইডাল দুই মূৰে মই বান্ধি লৈছোঁ টাইটকৈ, যাতে ঢিলা নহয় সূতাডাল, মন কৰিব। একদম দুটা আগত মই ধুনীয়াকৈ বান্ধি লৈছোঁ। এয়া দেখিছে পুৰা টাইট হৈ আছে সূতাডাল, আৰু এনেকুৱা টাইট হ'লেহে বস্তুটো ভালকৈ খাজ খাব। আৰু যিডাল সূতা বান্ধিছিলোঁ সেই সূতাডালত মই এনেকৈ চিলভাৰ কালাৰ দহি গাঁঠি লৈছোঁ, দীঘলটো একেবাৰে সমান কৰিছোঁ সব। এয়া দেখিছে আৰু কেনেকৈ গাঁঠিলোঁ মই আপোনালোকৰ ছাইডত ভিডিঅ' এটা দেখুৱাই দিছোঁ। মোৰ থাকি গ'ল হোৱাইটখিনি দেখাবলৈ, সেইকাৰণে গোল্ডেনতে দেখুৱাই দিছোঁ। আনফালে মই চাদৰৰ আগকেইটাত একে সমানে সমানে এনেকৈ দহি গাঁঠি ল'লোঁ গোল্ডেন কালাৰটো। আৰু এনেকুৱা যদি আপোনালোকে এতিয়ালৈকে শিকা নাই দহি গঁঠাটো, ডেছক্ৰিপশ্যনত লিংকবিলাক দি দিম, এইটো কেনেকৈ গাঁঠিব লাগে আপোনালোকে পাই যাব। ইয়াত দেখুৱালে মোৰ বহুত দীঘলীয়া হৈ যাব, তথাপিও মই ভাবিছোঁ এটা আপোনালোকৰ সৈতে দেখুৱাই দিওঁ, কাৰণ মোৰ বিয়াৰ কাৰণে বহুত উৎপাত হৈছিলে দহি গাঁঠিবলৈ। সেইকাৰণে মই পটাপট কৰিলোঁ, ভিডিঅ'ৰ কথা ভবাই নাছিলোঁ। পিছতহে ভাবিলোঁ যে আপোনালোকৰ সৈতে এই দহি গঁঠা ডিজাইনটো শ্বেয়াৰ কৰোঁ। এতিয়ালৈকে যিহেতু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিয়ে আছোঁ বহুকেইটা দহি কেনেকৈ গাঁঠিব লাগে, সেয়েহে ভাবিলোঁ এটা দহি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিওঁ। এইটো মই এৰুৱাই আকৌ আপোনালোকৰ সৈতে দেখুৱাই দিছোঁ কেনেকৈনো গাঁঠিলোঁ মই, যদি কোনোবা নতুন আছে শিকি ল'ব পাৰিব। আৰু এনেকৈ মই চাৰিটা গাঁঠি দিছোঁ, যিমান গাঁঠি দিব সিমানেই দহিটো ওলমি থাকিব, মানে হালি জালি থাকিব। মই ইয়াত চাৰিটা দিছোঁ আৰু গোল্ডেন সূতাখিনি দি এনেকৈ বান্ধি দিছোঁ। বান্ধি দিয়াৰ পাছত তললৈ নমাই আনিম। অনাৰ পাছত ধুনীয়াকৈ হাতেৰে সূতাখিনি বুলাই লৈ দহিটো ধুনীয়াকৈ গাঁঠি দি ল'ম। আনফালে ৰছীত গাঁঠি থোৱা চিলভাৰ কালাৰ দহিখিনি এতিয়া আনফালে সূতাডাল যিহেতু চিপ গাঁঠি দিয়া আছিলে সেইফালে উলিয়াই এনেকৈ গাঁঠিটোতে ধৰি টানি উলিয়াব লাগিব, নহ'লে সূতাখিনি সোমাই যাব গাঁঠিটোত, সেয়েহে এনেকৈ ধৰি ধুনীয়াকৈ টানি টানি এটা এটাকৈ উলিয়াব লাগিব। এতিয়া মই আটাইখিনি উলিয়াই ল'ম এনেকৈ। এয়া চাওকচোন ইমান ধুনীয়াকৈ ওলাই গৈছে। যদি আপোনালোকে এনেকৈ গাঁঠিটোত ধৰি নাটানে তেনেহ'লে সূতাখিনি একেবাৰে নষ্ট হৈ যোৱা চান্স থাকিব পাৰে। সূতাডালৰ পৰা দহিখিনি মই এতিয়া এৰুৱাই ল'লোঁ আৰু আনফালে লৈছোঁ বেজিত গোল্ডেন কালাৰ সূতাডাল। আৰু সূতাডালৰ একেবাৰে শেষত গাঁঠি এটা দি লৈছোঁ। এয়া দেখিছে ধুনীয়াকৈ এটা ডাঙৰ গাঁঠি দি লৈছোঁ। আৰু এতিয়া চিলভাৰ কালাৰ এটা দহি লৈছোঁ। দহিটো লোৱাৰ পিছত এনেকৈ যদি ফালোতে মাজত আপোনাৰ নোলায় তেনেহ'লে হাতত এনেকৈ টেপ টেপ কৰি দিব, ধুনীয়াকৈ ৰাউণ্ড শ্বেপত তলৰ ফালে এটা ফুল নিচিনা বনি যাব। আৰু সেই তলৰ ফালে ধুনীয়াকৈ মই বেজিটো সুমিয়াই দিছোঁ, সুমিয়াই ওপৰৰ ফালে উলিয়াই দিছোঁ। আৰু মন কৰিব যাতে এনেকৈ টানি দিওঁতে তলৰ ফালৰ পৰা সূতা লগত লাগি নাহে। এয়া দেখিছে অকণমান সাৱধানে টানিব,
যাতে ধুনিয়াকৈ সূতাডাল সোমাই যায়। এয়া দেখিছে মোৰ ধুনিয়াকৈ সূতাডাল সোমাই গ'ল একদম মাজেদি। সোমাই যোৱাৰ পিছতে এতিয়া মই ইয়াক কি কৰিম চাই থাকিব আপোনালোকে মন দি। এই যে আমি সূতাডাল ভৰাইছিলোঁ, মানে যিডাল সূতাত আমি দহিটো কাটিছিলোঁ, সেই ফুটাটোতে এনেকৈ মই বেজী গুলিটো ভৰাই দিছোঁ। ভৰাই দিয়াৰ পাছত দহি গাঁঠোতে যেনেকৈ গাঁঠিটো দিয়ে তেনেকৈ ওপৰফালে টানি এনেকৈ গাঁঠিটো দি দিছোঁ। আৰু তাৰমানে এইটো এইকাৰণেই দিয়া হয় মিডিলত যাতে সূতাডাল থাকে, সেয়েহে এই গাঁঠিটো দিব লাগে। এয়া দেখিছে মোৰ হৈ গ'ল চিলভাৰ কালাৰটো এনেকৈ সূতাডালত লগোৱা। আনফালে এতিয়া মই একেডাল সূতাৰে এই গোল্ডেন কালাৰ দহিটোত ভৰাব লাগিব তলৰ ফালে। এয়া দেখিছে ধুনীয়াকৈ ফুল পাহৰ নিচিনা মই দহিটো ফালি লৈছোঁ। ফলাৰ পিছতে মাজেদি এনেকৈ বেজীটো ভৰাই দিছোঁ। আপোনালোকে চাই থাকিব, অকণমানো স্কিপ নকৰাকৈ ভিডিঅ'টো এনেকৈ মাজতহে বঢ়া হ'ব, নহ'লে ছাইডত যদি ভৰাই তেতিয়া দহিটো ওলাই যোৱা চান্স থাকে, তেতিয়া ইমান ভাল নেদেখায় দহিটো। ছাইডৰ ফালৰ পৰা তলৰ যোনটো চিলভাৰ কালাৰ গাঁঠিটো ওলাই থাকিব, সেয়েহে এনেকৈ মিডিলত বেজীটো ভৰাই এনেকৈ তলৰ ফালে লগাই দিব। এয়া চাওক একেবাৰে সহজ হয়, দেখিবলৈও কিন্তু খুব ধুনীয়া লাগে। মোৰ চাদৰখন সকলোৱে পচন্দ কৰিছিলে, দহিটো খুব ধুনীয়া হৈছে বুলি কৈছে, মোৰ ভাল লাগিছে, সেয়ে ভাবিলোঁ ভিডিঅ' কৰি ৰাখিছিলোঁ যেতিয়া আপোনালোকৰ সৈতে পিছে পৰে হ'লেও শ্বেয়াৰ কৰোঁ। আৰু দহি যেনেকৈ গাঁঠো তেনেকৈ আমি এতিয়া বেজীটো পকাই এনেকৈ গাঁঠি দি দিলেই হৈ যাব। এয়া চাওক, আৰু প্ৰথমবাৰ যদি আহিছিলে মোৰ চেনেলটোলৈ ছাবস্ক্ৰাইব কৰি ল'ব, সেনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক পাই থাকিবলৈ। আৰু এয়া দেখিছে হৈ গ'ল মই তিনিটা গাঁঠি দিছোঁ, দিয়াৰ পিছত এই বেজীটো তলৰ ফালে ভৰাই উলিয়াই দিছোঁ। আৰু উলিয়াই দিয়াৰ পিছত সূতাডাল গোল্ডেন কালাৰ যোনখিনি দহি হয় তাৰ পোনে পোনে কাটি দিছোঁ। আৰু এয়া ৰেডি হৈ গ'ল মোৰ দুটা ষ্টৰৰ দহি, দেখিছে প্ৰথমটো গাঁঠিলোঁ। এতিয়া মই আটাইখিনি এনেকৈ গাঁঠি যাম। মনত ৰাখিব যে বেজীটো মিডিলতহে ভৰাব, নহ'লে দহিটো বেয়া দেখাব। আৰু ধুনীয়াকৈ এই দহিটো হালি জালি থাকে, খুব ধুনীয়া লাগে। আৰু আপোনালোকেও ট্ৰাই কৰিব বুলি আশা কৰিলোঁ। আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নতুনকৈ যদি আহিছে কোনোবা মোৰ চেনেলটোলৈ ছাবস্ক্ৰাইব কৰি ল'ব দেই। এনেকৈয়ে মই আনটো মাজেদি ভৰাই ল'লোঁ, দেখিছে সূতাডাল, এয়া বেজী লগা সূতাডাল মাজেদি ভৰাই ল'লোঁ। আকৌ এই ফুটাটোৰেদি বেজীটো ভৰাই ধুনীয়াকৈ মিডিলত এটা গাঁঠি দি ল'ম, যাতে সূতাডাল মিডিলত থাকে আৰু ই ধুনীয়াকৈ হালি জালি থাকে। এয়া চাওক, পুনৰ আপোনালোকক মই ভালকৈ দেখুৱাই দিছোঁ। এয়া দেখিছে এইটো ওলাই যোৱা একেবাৰে চান্সেই নাথাকে। তাৰপিছত আকৌ গোল্ডেন কালাৰটো এনেকৈ ফালি ধুনীয়াকৈ মাজত ফালি লৈছোঁ আৰু বেজীটো ওপৰৰ ফালে ওলোৱাকৈ ভৰাই দিছোঁ। এয়া চাওক, এয়া দেখিছিলে খুব সহজ পদ্ধতি হয়, দেখিবলৈ খুব ধুনীয়া লাগে। সদায়নো কিমান এটা বটাৰে দহি গাঁঠি থাকিব, এনেকৈও গাঁঠিবচোন চাদৰখন খুব ধুনীয়া লাগিব আপোনালোকৰ। এয়া চাওক, আকৌ এনেকৈ দহি যেনেকৈ গাঁঠো গাঁঠিটো দি দিছোঁ। তিনিটা গাঁঠি দিয়াৰ পিছত বেজীটো উলিয়াই সমানত কাটি দিম। আৰু এয়া চাওক মোৰ দুটা গোঁঠা হৈ গ'ল। এনেকৈ মই আটাইখিনি গাঁঠি লওঁ। আৰু এনেধৰণৰ যদি আপোনালোকে দহিটো গাঁঠিবলৈ বিচাৰে তেনেহ'লে সূতা ব্যৱহাৰ কৰিব, যিটো জিলেলে সূতা বুলি কয়, যিটো গ্ৰাম হিচাপত পায় সেই সূতাটো ল'ব। এই সূতাটোৱে ধুনীয়াকৈ ফুলি ফুলি থাকে দহিবোৰ আৰু দেখিবলৈ খুব ধুনীয়া দেখায়। আৰু এনেকৈয়ে মই চাদৰখনৰ দুয়োটা আগ গাঁঠি ল'লোঁ। এয়া চাওক একদম সমান সমান চাইজত মই দহিখিনি ৰাখিছোঁ। মণি দিলেতো আৰুয়ে ভাল লাগিব, আপোনালোকে মণি দিও গাঁঠিব পাৰে। আৰু মই বিয়াত পিন্ধিছিলোঁ চাদৰখন, আপোনালোকৰ সৈতে এয়া অকণমান শ্বেয়াৰ কৰি দিছোঁ, ভিডিঅ' কৰিছিলোঁ। এয়া চাওক, ফ্ৰেণ্ডছ, আপোনালোকে যদি এই দহিটো গাঁঠিবলৈ বিচাৰে তেনেহ'লে কালাৰ কম্বিনেশ্যনটো ধুনীয়াকৈ কৰিব, মিলাই মেলি কৰিব, দেখিবলৈ খুব ধুনীয়া লাগিব কাপোৰযোৰ, লগতে মণি দিলেতো আৰুয়ে ভাল লাগিব। আশা কৰিলোঁ আজিৰ আপোনালোকে এই দহিৰ ডিজাইনটো ভাল পালে বুলি। লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহিছোঁ তেনেহ'লে, বাই বাই।